तो कैसे हो भाई लोग, उम्मीद करता हूँ सभी कैसे भाई लोग बहुत ही बढ़िया होंगे। और आज जो वीडियो है ना, आज वीडियो तो कोई टॉपिक ना, मैंने आज वीडियो तो कटाम कथ कबे मैं इने वीडियो तो जास्ट बनाई और बहुते मूल सी आस पिजेटा टूर्नामेंट क्या पातिबा क्या पातिबा बहुते सी आस मैं तुम लोग कब विचार जो टूर्नामेंट खेलीम आसा टूर्नामेंट एन मैं पातिम कैसी कि टूर्नामेंट एन पातीबर तुम लोगों पर भल रेसपन्स पा लगे कि मैं जो रेसपन्स पा भाई वीडियो दियार पिछत मैं रेसपन्स तो तुम लोगों पर अलो पा ना और मैं কালি আর দুদিন মানৰ আগত লাইভ আহিছিলোঁ, দুদিন লাইভ আহিলোঁ আৰু এই দুদিন লাইভ হওঁতে ইমানে বেয়া ৰেসপন্স পাইছোঁ ন, লাইভ ৱাচিং 30টা থাকে 40টা থাকে, তেনেকুৱা লাইভ ৱাচিংত কেনেকৈ এখন টুৰ্ণামেণ্ট পাতিম, ঠিক আছে, মানে বহুতে গম নাপায় মই লাইভ আহিছোঁ বুলিও গম নাপায় আৰু বহুতে গমেই নাপায় যে মই ভিডিঅ' দিয়া পুনৰ ষ্টাৰ্ট কৰিছোঁ। আৰু মই প্ৰথম যোনটো ভিডিঅ' দিছিলোঁ সেই ভিডিঅ'টো তোমালোকক কৈছিলোঁ, তোমালোকক অলপ শ্বেয়াৰ কৰিবলৈ কৈছিলোঁ, কিন্তু শ্বেয়াৰ নকৰিলে, অকল 5জন 6জনমান প্লেয়াৰে শ্বেয়াৰ কৰিছে কিন্তু বাকী বহুতে শ্বেয়াৰ নকৰিলে। তো তোমালোকক মই ৰিকুৱেষ্ট কৰি কৈছোঁ, তোমালোকে যোনে যোনে মোৰ ভিডিঅ' চাইছা সকলোৱে অলপ অলপ শ্বেয়াৰ কৰি দিবা, কাৰণ তোমালোকৰ পৰা ভালকৈ অলপ ছাপোৰ্ট, তোমালোকৰ পৰা অলপ ৰেছপন্স পালেহে এখন টুৰ্ণামেণ্ট পাতিব পাৰিম। আৰু তোমালোকৰ পৰা যদি এই ভিডিঅ'টোত যদি অলপ ভাল ৰেছপন্স পাওঁ, বেছি ভিউজ নালাগে, 5K মান যদি ভিউজ এই ভিডিঅ'টোত আহি যায় তেতিয়াহ'লে মই অতি সোনকালে ক্লেছ স্কোৱাড আনলিমিটেড মোড এখন মজাকৈ টুৰ্ণামেণ্ট পাতিম। আৰু তোমালোকে এইকেইদিন মই লাইভ আহিয়ে আছোঁ, আজি মই লাইভ আহিম, আজি মই ইনষ্টাত লাইভ আহিম ৰাতিকৈ। তোমালোকে যোনে যোনে মোক মোৰ একাউণ্টত ফ'ল' কৰা নাই, পিজে ডট একাউণ্টত ফ'ল' কৰি ল'বা, মই তলত ডেছক্ৰিপশ্যন মোৰ লিংক ইনষ্টাগ্ৰামৰ লিংকটো দি দিছোঁ, চাইডতো দেখাই দিছোঁ, এই একাউণ্টত ফ'ল' কৰি ল'বা। আজি ৰাতিকৈ ইনষ্টাগ্ৰামত মই লাইভ আহিম আৰু টুৰ্ণামেণ্টৰ বিষয়ে কিছুমান যদি কথা পাতিবলগীয়া আছে পাতিম, তোমালোকৰ লগত জইন হয় তো সকলোৱে ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'বা, মই একাউণ্টটো চাইডত দেখাই দিছোঁ। আৰু এটা কথা কৈ দিছোঁ, মই কাইলৈ লাইভ ষ্ট্ৰিম আহিম, গিল টেষ্টৰ কাৰণে লাইভ ষ্ট্ৰিম আহিম, ইউটিউবত গিল টেষ্টৰ কাৰণে লাইভ ষ্ট্ৰিম আহিম আৰু তোমালোক যদি সকলো আহা তেতিয়াহ'লে 2-3টা গিভাৱেও কৰিম। তো সকলো কাইলৈ পাৰিলে 4টা বজাত লাইভ ষ্ট্ৰিমত আহি যাবা, কাৰণ কাইলৈ দেওবাৰ হয়, ঠিক আছে, তো সেইটো কাৰণে কাইলৈ মই লাইভ ষ্ট্ৰিম আহিম। তো সকলো কাইলৈ 4টা বজাত লাইভ ষ্ট্ৰিমত আহিবলৈ চেষ্টা কৰিবা, যদি তোমালোকৰ পৰা ভাল ৰেছপন্স পাওঁ মই 3 ঘণ্টামান লাইভ ষ্ট্ৰিম কৰি দিম। কিন্তু গিল টেষ্ট হ'ব, গিল টেষ্ট দিবৰ কাৰণে আহি যাবা আৰু কিভাৱেও হ'ব, কিভাৱে বহুতে কৰিব কৈ আছে। আৰু যোনখন টুৰ্ণামেণ্ট হয় টুৰ্ণামেণ্টখনটো অল আছামৰ ভিতৰত এখন টুৰ্ণামেণ্ট হ'ব, তো তোমালোকে টুৰ্ণামেণ্টত খেলিবৰ কাৰণে তোমালোকে অলপ লাইভ ষ্ট্ৰিমত আহিবা, তেতিয়াহে ভাল লাগিব, লাইভ ষ্ট্ৰিমত আহিলেহে এখন টুৰ্ণামেণ্ট পাতিব মন যায়, কাৰণ মোৰ চেনেলটো বহুত ডাউন হৈ আছে আৰু ডাউন হৈ থকাৰ কাৰণে মই টুৰ্ণামেণ্টখন পাতিব বিচাৰিছোঁ। তো সকলোৱে অলপ ছাপোৰ্ট দেখাবলৈ আহি যাবা। তো আজিৰ ভিডিঅ'টো আৰু বিশেষ ক'বলগীয়া নাই, তোমালোকে অলপ ভিডিঅ'বোৰ পাৰিলে শ্বেয়াৰ কৰিবা আৰু যেতিয়া লাইভ ষ্ট্ৰিম আহোঁ তেতিয়া অলপ শ্বেয়াৰ কৰিবলৈ শ্বেয়াৰ কৰি দিবা আৰু সকলো কাইলৈ 4টা বজাত লাইভ ষ্ট্ৰিমত আহি যাবা কিভাবে জইন কৰিবৰ কাৰণে। তো আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, জয় অসম।